হয় এতিয়াও সেই তাহানিৰ দিনতে আছে এতিয়াও নাৱেৰে যাতায়াত কৰিবলগীয়া হৈছে এয়া হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টিৰ জালুকবাৰী সমষ্টিৰ এয়া এটা অঞ্চল ইয়াত প্ৰায় পোন্ধৰ ষোল্লঘৰ মানুহ এনেদৰে পানীৰ মাজত বহু মাহ ধৰি বন্দী হৈ আছে আৰু এইসকলৰ যাতায়াতৰ একমাত্ৰ মাধ্যম হৈছে নাও আৰু সাত নাৱেতে তেওঁলোকে দৈনিক পাৰাপাৰ হয় আৰু ইতিমধ্যে কিছু পানী কমিছে যদিও তেওঁলোকে নাৱেৰে যাতায়াত কৰি আছে এয়া হৈছে উত্তৰ গুৱাহাটীৰ জি এন আৰ চিৰ সমীপৰ নুমলী জ্বলা অঞ্চল আৰু এই অঞ্চলটো এৰ আচলতে ঘোঁৰাজান বুলি কোৱা হয় এই অঞ্চলটোত আচলতে অধিকাংশ সময় এনেদৰে পানীৰ মাজত থাকে এইসকল লোক আৰু তেওঁলোকে নাৱে যাতায়ত কৰি আহিছে অতি দুৰ্গম যাতায়ত ব্যৱস্থা এটা তেওঁলোকে চৰকাৰৰ ফালৰ পৰা কোনো সঁহাৰি পোৱা নাই তেওঁলোকৰ যাতায়াতৰ কাৰণে ৰাস্তা এটা বনাই দিয়া নাই যাৰ বাবে তেওঁলোকে এই লোকসকল পানীৰ মাজতে সদায় আৱদ্ধ হৈ আছে পোনে পোনে জানিব বিচাৰিম বাইদেউ কেনেকুৱা অসুবিধা আপোনাৰ কিমান ঘৰৰ মানুহ আছে আমি পণ্ডগাঁৱৰ এনেকা মানুহ আছো আৰু আমাৰ অসুবিধাটো দেখা পাইছে আর আৰু লৰাছালী লৈ গলে বহুত কষ্ট এখনি মাটি পালাইছে 4.5 হ'ল তাৰ পিছৰতে কিয়া কমপ্লিট কৰাই নাই এনেকাসলি আছো আমি পণ্ডকলত আছে আৰু মানুহৰ মাটি আছে কিন্তু আহা নাই ইতে স্কুলল লৰাছালী এ এনেকা কষ্ট কৰি লব লাগে নাওদি নাওদি নাও না থাকিলে কলত কৰি লব লাগে খৰগুলা এনেকায় এ কেতিয়া কেতিয়াবা পরীক্ষা থাকিলে বাচ্চা কি করে ব্লেক ডেছ পيري পিন দি আই কেনে বেলাগৰ ঘৰত থাকে

সঁচাকে বৰ এটা বেয়া যাতায়ত ব্যৱস্থা যিটো যাতায়ত ব্যৱস্থা অৱশ্যে এই গুৱাহাটী মহানগৰীৰ মাজ মজিয়াত বুলি কলে ভুল নহয় আৰু এতিয়াও এনেধৰণৰ পানীৰ মাজেৰে নাৱে অহা যোৱা কৰিবলৈ দিয়া হৈছে আৰু গতিকে দুৰ্ভাগ্যৰ বিষয় যে এয়া জালুকবাৰী সমষ্টি আৰু জালুকবাৰী সমষ্টিৰ এই অঞ্চলটো আচলতে এনেদৰে যাতায়াত কৰিবলগীয়া হয়তো অতি দুৰ্ভাগ্যৰ কথা আৰু এই মুহূৰ্তত মই ইয়াত দেখুৱাই আছোঁ এনেদৰে তেওঁলোকে স্কুল কলেজৰ পৰা আহি স্কুটিসমূহ এনেদৰে থৈ যাব লাগিব আৰু তাৰপিছত তেওঁলোকে সাজ পাৰ সলাই আকৌ তেওঁলোকৰ ঘৰলৈ যাব লাগিব আৰু স্কুলৰ কলেজলৈ আহিলেও তেওঁলোকে পুনৰ আন এযোৰ সাজ পিন্ধি পেলাই তেওঁলোকে অহা যোৱা কৰিব লাগে কেনেকুৱা অসুবিধা বহু অসুবিধাৰ সন্মুখীন হবলগীয়া হয় ইতিমধ্যে যোৱা কালি কি হৈছে আমি চাইকেলবোৰ যিহেতু ইয়াতে ৰাখিবলগীয়া হয় ন গতিকে ইয়াৰ পৰা আহ যোৱা কালি চাইকেলো চুৰ হৈ গৈছে গতিকে তেনেকুৱা বহু অসুবিধা হয় বেছি মিটাৰ নহয় আমি মেইন ৰোডৰ পৰা এশৰ পৰা এতিয়ালৈকে মুখ্যমন্ত্ৰী সমষ্টিত থকাৰ পিছতো আমাৰ এনেহেন অৱস্থা হৈছে তাৰ উপৰি আমাৰ কাষতে ইমান ধুনীয়া মানে প্ৰযুক্তিবিদ্যাৰ আই টি আই আই টি গুৱাহাটীৰ অনুষ্ঠান আছে তথাপিতো মানে কেতিয়াও আমি তেনেকুৱা সহায় পোৱা নাই অলপ মানে এইখিনিৰ কাৰণে আৰু প্ৰতি বছৰে প্ৰতি বছৰে মইতো এতিয়া বৰ্তমান এনেই আছো ইয়াতে মই আই টিতে কৰোঁ ঠিক আছে এইটো মোৰ সৰু ঘৰ হয় একচুৱেলি আৰু এইটো মোৰ মা হয় চ' এনেকে বহু অসুবিধা হয় ইয়াৰ পৰা বহু মানে ভাল ভাল শিক্ষাৰ্থীও আছে কিন্তু তথাপিতো মানে আমি ইয়াৰে মানে এতিয়ালৈকে একো মানে সুবিধা পোৱা নাই ইয়াতে এনেকৈ প্ৰতি বছৰে এনেকৈ গৈ আছে কাৰোবাৰ যদি চকুতো আছে ইয়াতে মহান মান মানুহবোৰো আছে যিবোৰ মানে সকল বা আমাৰ ইয়াৰে গাওঁ বুঢ়াই হওক বা মানে আমাৰ যি উন্নয়ন সমিতিৰ মানুহসকলে আছে তেওঁলোকেও কিন্তু ইয়াৰে চকু বাৰু নিদিয়ে যে মানে এইখিনি আমাক মানে ইম্পৰ্টেণ্ট হয় বা এই গাওঁখনক মানে নাভাবে নেকি নাজানো এইটো আমি একচুৱেলি এইটো কাটিং পাহাৰে হয় কিন্তু এইখিনি কৰাইবাৰী বুলি কোৱা হয়

আৰু সঁচাকৈয়ে এই যি নাওসমূহেৰে অহা যোৱা কৰে তেওঁলোকে কিন্তু নাওখন তেওঁলোকৰ নিজৰ নহয় ভাড়া টানিব লাগে আচলতে অতি দুখীয়া নিগিন পৰিয়াল এইসমূহ আৰু এইসমূহ বছৰৰ পিছত বছৰ ধৰি ইয়াতে বসবাস কৰি আছে কিন্তু তেওঁলোকৰ এই মুহূৰ্তত ক'ব লাগিব যাতায়তৰ ইয়াৰ একমাত্ৰ মাধ্যম হৈছে নাও আৰু যেতিয়া পানী বেছি হৈছিলে যেতিয়া বানপানী হৈছিলে তেতিয়া তেওঁলোকৰ গোটেই ঘৰবোৰ তল গৈছিল তথাপিতো তেওঁলোক উপায়ন্ত তেওঁলোকে পানীৰ মাজতে তেনেদৰে সাৱস্থান কৰিব লগা হৈছিল আৰু সঁচাকৈয়ে এটা ভয়াৱহ অৱস্থা এটা পিতনিৰ মাজত বুলি ক'ব লাগিব এখন গাঁও আছে গতিকে ইয়াৰ যি ৰাস্তাটো দৈৰ্ঘ্য় প্ৰায় এশ মিটাৰ মান হ'ব আৰু এই এশ মিটাৰ পথ এতিয়ালৈকে নিৰ্মাণ নকৰাৰ অভিযোগ উঠিছে আৰু এয়া আচলতে জালুকবাৰী সমষ্টিৰ এটা সঁচা ছবি